ইয়াতে আমাৰ ইয়াতে দিয়া হৈ আছে ৰিলিফৰ সামান, ৰিলিফৰ বস্তু ইয়াতে দি আছো আমি সকলো এজন দাদা। আৰু আপোনালোকে দেখিছে লোগো সিংস ব্ৰাদাৰ্ছৰ ফালৰ পৰা এইটো আহিছে আমাৰ ইয়াতে হাতীপৰাক দিবৰ কাৰণে ৰিলিফটো। এওঁ হয় মোৰ দাদা, মোৰ বৰদেউতাৰ ল'ৰা হয়। তেওঁ এটা এন জি অ'ত সোমাই আছে, তেওঁ সেই এন জি অ'ৰ পৰা আহিছে। সিংস ব্ৰাদাৰ্ছ বুলি এন জি অ' এটা আছে, তাৰে পৰা তেওঁলোকে লৈ আহিছে ৰিলিফৰ বস্তু। এতিয়া সৰু ল'ৰা ছোৱালীৰ কাৰণে আপোনালোকক বহী দি আছে, কলম দি আছে, লগতে সৰু ল'ৰা ছোৱালীৰ কাৰণে খোৱা বস্তু কিছুমানো লৈ আহিছে। দেখিছে ইয়াতে কেনেকৈ চবে সকলোৱে শাৰী পাতিকৈ ইয়াতে চবে লৈ আছে। সৰু সৰু কণমানী ল'ৰা ছোৱালীও আছে বহুত, দেখা পাইছে আপোনালোকে। কলম হৈ গ'ল ভাই, এয়া সৰু ল'ৰা ছোৱালীক দি আছে কাঠ পেঞ্চিল, আৰু অকণমান ডাঙৰ ডাঙৰ ল'ৰা ছোৱালীবিলাকক দিয়া হৈছে পেইন, লগতে আৰু স্কুল এখন এখন বহী দিয়া হৈ আছে। যিমানখিনি সাহাৰ্য পাইছে সেইখিনি দি কৰিব লৈছোঁ আমি সকলোৱে। এইখন হ'ল হাতীপৰা হাই প্ৰাথমিক স্কুল, যোনখন হাতীপৰাত আছে সেইখনৰ লগতে যিমানখিনি মানুহ ইয়াতে সাহাৰ্যৰ কাৰণে ৰখি আছিলে ঘৰ বাৰীৰ পৰা বঞ্চিত হৈ পেলাই, সেইখিনিৰ কাৰণে আমি অলপমান সাহাৰ্য দিবৰ কাৰণে লৈ আহিছিলোঁ। দেখিছে তেওঁলোকে স্কুল ঘৰৰ দুই কাষে তেওঁলোকে ৰাখিছে। তো বন্ধুসকল, এইটো এটা আছিল সৰুচে ভিডিঅ', বান পীড়িতৰ কাৰণে অলপমান সাহাৰ্য প্ৰদান কৰিছিলোঁ আমি সিংস ব্ৰাদাৰ্ছৰ ফালৰ পৰা। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকে মোক ক'ব, লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।